বন্ধু অকল আপোনাৰ মাজত লৈ আহিছো এটা প্ৰয়োজনীয় ভিডিঅ', কিয়নো এই ভিডিঅ'ৰ জৰিয়তে আপুনি জানিব পাৰিব যে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ জিঅ' টেজ কেনেকৈ অনলাইন বা অফলাইনৰ যোগেদি কেনেকৈ চাব পাৰিব, আৰু যিসকলৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ লিষ্টত নাম এতিয়ালৈকে অহা নাই সেইসকলে কেনেকৈ নতুনকৈ নাম সোমাব পাৰিব এইটো ভিডিঅ' দেখাই দিম। ভিডিঅ'টো স্কিপ নকৰিব, একেবাৰে শেষলৈ চাই থাকিব, আৰু যদি আমাৰ চেনেলটো তেতিয়ালৈকে নতুন হৈ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আপোনালোকে কি কৰিব, আপোনাৰ মই মোৰ ডিস্ক্ৰিপশ্যনত এটা লিংক দি দিছোঁ, তাত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ আহি যাব। আহি যোৱাৰ লগে লগে আপুনি দেখিবলৈ পাব আপোনাৰ ইয়াত আছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ। এইটো ৱেবছাইটৰ যোগেদি আপোনাৰ ঘৰৰ যিকোনো ধৰণৰ আপুনি ভেৰিফিকেশ্যন কিমানখিনি হৈছে, আপোনাৰ ঘৰখনত যে নামটো দিছিলে আপুনি এপ্লাই কৰিছিলে, এপ্লাই কৰাৰ পিছত আপোনাৰ ঘৰখনত ৰিজেক্ট হৈছে নে কি হৈছে, গোটেইখিনি এইটো ৱেবছাইটৰ যোগেদি চাব পাৰিব। আপোনাৰ বেংকৰ একাউণ্টখন পেমেণ্ট আহিছে নে ৰিজেক্ট হৈছে কি নহয়, পেণ্ডিং আছে নে নাই, গোটেইখিনি এইটো যোগেদি চাব পাৰিব। আৰু আপোনালোকে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যিটো নতুন লিষ্ট হয় জিঅ' টেজ, এইটো চাবলৈ হ'লে আপোনালোকে তল পিনে এইটো আহিব, এইটো চাওক ইয়াত আছে বেনিফিচিয়াৰী ডিটেইলছ ফৰ ভেৰিফিকেশ্যন, এইটোত ক্লিক কৰি দিব। একেবাৰে তলত আহি এক নম্বৰটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ আহি যাব আৰু আপোনালোকে ওপৰটোত ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ লগে লগে আপুনি আসাম বুলি, কাৰণ আপুনি অসমতে আছে, আসাম বুলি ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত আপুনি কি কৰিব, এইটো আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব লাগিব। ইয়াত আপোনাৰ যিটো ডিষ্ট্ৰিক্ট হয় সেইটো ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি দিব। ছিলেক্ট কৰি দিয়াৰ লগে লগে আপোনাৰ বেলেগ এটা পেজ খোল খাই আহিব, আৰু পিছত এইটো আপুনি চাব লাগিব আপোনাৰ ব্লকটো দিব লাগিব, আপোনাৰ ব্লক কোনটো ব্লকত পৰিছে আপুনি সেইটো ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত আপোনাৰ আকৌ আহিব আপোনাৰ পঞ্চায়তটো দিব, আপোনাৰ পঞ্চায়তটো দিয়াৰ পিছত আপোনাৰ পিছত আহিব আপোনাৰ কোন চনৰ এইটো লিষ্টখন চাব বিচাৰিছে, জিঅ' টেজখন কোনখনৰ কোন চনৰ চাব বিচাৰিছে এইটো ইয়াত ছিলেক্ট কৰিব। মই 2021ৰ চেক কৰি আছোঁ, ছিলেক্ট কৰাৰ পিছত আহিব আৰু এটা পেজ খুলি অহাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে ওপৰত যিটো অপশ্যন আছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, এইটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগেই পিছত আহিব আপোনাৰ এইটো চাব, আপুনি চাব এইটো দুটাই মাইনাছ কৰি দিব কিমান হয়, তো মাইনাছ এইটো আপোনাৰ হয় প্লাছ আহে নহয় মাইনাছ আহিব, তেনেকৈ আপুনি এইটো ফিল আপ কৰি আপুনি ছাবমিট অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ আহি যাব, আপুনি চাব পাৰিব। আপোনাৰ ইয়াত দেখাই আছে যে ডাটা নট ফাউণ্ড, এতিয়ালৈকে অনলাইনত আপোনাৰ যিটো জিঅ' টেজ হয় প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যিটো লিষ্ট হয় এইটো অনলাইনত এতিয়ালৈকে দিয়া নাই। আপুনি কি কৰিব, আপোনাৰ গাঁও পঞ্চায়তত যাব, যোৱাৰ পিছত আপুনি তাতেই আপোনাৰ নামখন আহিছে নে নাই কি, আপোনাৰ ৰিজেক্ট হৈছে নেকি এইটো চাব পাৰিব। যদি আপোনাৰ লিষ্টখনত নাম নাই বা আপোনাৰ লিষ্টখনৰ যিটো নাম আহিছে এইটো ৰিজেক্ট হৈছে, আপুনি নতুনকৈ কেনেকৈ সোমাব মই এইটো দেখাই দি আছোঁ। আপুনি নতুনকৈ এতিয়া সোমাব পাৰিব, এইটো সুযোগ সুবিধা দি দিছে চৰকাৰে। আপুনি সেইটো কৰিবলৈ হ'লে এটা ফৰ্ম পাই যাব। আপোনাৰ যিটো প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ আপোনাৰ যদি নাম নাই তেতিয়াহ'লে আপুনি এই ফৰ্মৰ যোগেদি আপুনি কি কৰিব পাৰিব, আপুনি নতুনকৈ আবেদন কৰিব পাৰিব যে মই যোগ্য কিন্তু মোৰ নামটো লিষ্টত অহা নাই, এইটো ফৰ্মৰ যোগেদি হেৰি কৰিব পাৰিব। আৰু ইয়াত লিখা আছে যাব পাৰিব অতি মাননীয় গাঁও পঞ্চায়তৰ সভাপতি মহোদয় জিলা অসম, ইয়াত আছে বিহয় চৰকাৰী PMYG গড়ৰ নত তালিকাত নাম অন্তৰ্ভুক্ত কৰিবলৈ আবেদন। মহাশয় সন্মানপূৰ্বক বিনীত নিবেদন, এই যে মই মোৰ পঞ্চায়তৰ এজন এজনী স্থায়ী বাসিন্দা হওঁ, মই আৰ্থিকভাৱে বহুত দুৰ্বল হওঁ, মোৰ এখন পকী ঘৰ নাই, মই নিজৰ টকাৰে যে এখন পকী ঘৰ সাজিম সেই সমৰ্থও মোৰ নাই, আনকি 2011 চনৰ আৰ্থিক জনগণৰ মতে ধাৰ্য কৰা গড়ৰ তালিকাত মোৰ বা মোৰ পৰিয়ালৰ কোনো সদস্যৰ নাম নাই। ইয়াৰ উপৰি 2020 চনত নতুনকৈ প্ৰকাশ হোৱা গড়ৰ তালিকাও মোৰ নাম অন্তৰ্ভুক্ত হোৱা নাই, গতিকে দয়ালু মহোদয়ে দয়া কৰি মোৰ নামটো যে অন্তৰ্ভুক্ত হয় তাৰ সুবিধা কৰি দিয়ে যেন। ইয়াত আপোনাৰ নামটো লিখিব,
এটা আপোনাৰ নামটো লিখিব, পিতাৰ আপোনাৰ দেউতাকৰ নামটো লিখিব, গাঁও পঞ্চায়তৰ নামটো লিখিব, ইয়াত লিখিব গাঁৱৰ নামটো, ৱাৰ্ড নম্বৰ দিব, ফোন নম্বৰ দিব। দিয়াৰ পিছত আপুনি এইটো আপোনালোকৰ সুবিধাৰ্থে মই মোৰ ডিছক্ৰিপশ্যনত এইটো লিংকটো দি দিম, আপোনালোকে এইটো প্ৰিণ্ট আউট কৰিব পাৰে আৰু এইটো ফৰ্মটো ফিল আপ কৰি পূৰা হেৰি গাঁও পঞ্চায়তত জমা দিব। আৰু ইয়াৰ বাহিৰেও আপুনি নিজে হাতেৰে লিখিও গাঁও পঞ্চায়তত জমা দিব পাৰে আৰু কিছুদিন পিছতে আপোনাৰ লিষ্টখনত আপোনাৰ যিটো গড়ৰ পি এম প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গ্ৰামীণৰ লিষ্টত আপোনাৰ নামটো আহি যাব আৰু পিছতে আপুনি ঘৰখন পাই যাব। আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে, যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।